নিশ্চয়কৈ আমি মহানগৰীৰ বিভিন্ন প্ৰান্তৰ বজাৰ আপোনালোকক দেখুৱাই আছোঁ, যিসমূহ বজাৰত উপলব্ধ হৈছে ধনৰ অধিষ্ঠাত্ৰী দেৱী লক্ষ্মী পূজাৰ বিভিন্ন সামগ্ৰী আৰু লক্ষ্মী পূজাৰ কাৰণে যিসমূহ প্ৰয়োজনীয় সামগ্ৰী সেইসমূহে ভৰি পৰিছে গুৱাহাটীৰ বজাৰসমূহ। বৰ্তমান মই গণেশগুৰিত আছোঁ। গণেশগুৰিত আমি দেখুৱাব বিচাৰিছোঁ যে প্ৰথমেই পূজাৰ কাৰণে আটাইতকৈ প্ৰয়োজনীয় যি সামগ্ৰী সেই প্ৰয়োজনীয় সামগ্ৰীসমূহ এতিয়া গণেশগুৰিৰ বজাৰত উপলব্ধ হৈছে। এই বজাৰখনত আচলতে প্ৰতিটো পূজাৰ সময়তেই বা প্ৰতিটো উৎসৱৰ সময়তে সকলো প্ৰয়োজনীয় সামগ্ৰী ইয়াত উপলব্ধ হয়। ধানৰ থোকৰ পৰা আদি কৰি চাকি, মাটিৰ চাকিলৈকে, তামোললৈকে সকলোবোৰ ইয়াত উপলব্ধ হয়। বিভিন্ন প্ৰকাৰৰ ধান থাকে, ধানৰ থোক থাকে। ধানৰ থোকবোৰ কেনেকুৱা? ধানৰ মুঠি এটা 10 টকাৰ আছে আৰু এটা 20 টকাৰ আছে। নাৰিকল 120 টকা দাম কওঁ, 100 টকাত বিক্ৰী হয় নাৰিকল। এই সৰু নাৰিকল যিটো আছে পূজাৰ কাৰণে প্ৰয়োজন, এইটো পূজাৰটো 50 এটাৰ, এইটো 12 মাহে 50 থাকে। এতিয়া বুলি পূজা বুলি দাম বঢ়া নাই। তামোলৰ থোক আছে 700 টকা 800 টকা থোক। এনাই আমাৰ লোকেল তামোলটো দাম আছে, যিটো কমলীয়া তামোল সেইটো তামোলৰ দাম আছে। এনেই এনেই জোৰা হিচাপে বিক্ৰী হয় লক্ষ্মী পূজা বা কাতি বিহুৰ কাৰণে। আমি আই লক্ষ্মীক আমি একযোৰ তামোল পাণ দিলেই হয় আৰু, একযোৰ তামোল পাণত আমি 10 টকাকৈ বিক্ৰী কৰোঁ। পাণো দিওঁ তামোল। নিশ্চয়কৈ আমি দেখুৱাইছোঁ। ঠিক সমান্তৰালকৈ ইয়াৰ কাষতে আছে মাটিৰ চাকি, গতিকে মাটিৰ চাকি সুন্দৰকৈ ৰখা হৈছে, বিভিন্ন প্ৰকাৰৰ চাকি আছে। দাদা, আপোনাৰ ইয়াতে চাকিৰ দামবোৰ কেনেকুৱা? চাকিৰ দামটো এইটো আপোনাৰ 30 টকা ডৰ্জন, এইটো 50 টকা 60 টকা ডৰ্জন, এইটো 80 টকা, এইটো আপোনাৰ 50 টকা 60 টকা পিচ। আমি দেখুৱাইছোঁ এয়া বিভিন্ন প্ৰান্তৰ পৰা যিসমূহ তেওঁলোকে মাটিৰ চাকি আনিছে, সেই চাকিসমূহৰ ইয়াতে দাম উল্লেখ কৰিছে। আৰু বিভিন্ন প্ৰকাৰৰ ৰং কৰা চাকি আছে, ইয়াত সুন্দৰ, অতি সুন্দৰ বিভিন্ন প্ৰকাৰৰ ৰং কৰা ইয়াত চাকি ৰখা হৈছে, এইসমূহ অতি সুন্দৰভাৱে ৰখা হৈছে। ঠিক সময়তে ধানৰ আমি থোক দেখুৱাইছোঁ, মাটিৰ চাকি দেখুৱাইছোঁ আৰু অন্যান্য ইয়াত মূৰ্তি আছে, অতি সুন্দৰকৈ সজাই ৰখা হৈছে। সৰুৰ পৰা ডাঙৰলৈকে ইয়াত মূৰ্তি ৰখা হৈছে লক্ষ্মী পূজাৰ কাৰণে, আৰু লক্ষ্মীদেৱীৰ ইয়াত মূৰ্তি, আৰু লক্ষ্মীদেৱীৰ মূৰ্তি। ঠিক সময়তে ইয়াত চাকিৰ বিভিন্ন ৰঙৰ সমান্তৰালকৈ সুন্দৰ আকৃতিৰ কিছু চাকি ৰখা হৈছে। দাদা, এইবোৰৰ দাম কেনেকৈ? এইটো 120 টকা। মূৰ্তিবিলাক আপোনাৰ 100 টকাৰ পৰা 600 টকালৈকে আছে। 100 টকাৰ পৰা 40 টকা। কম দামটো একেবাৰে কম দামৰো আছে, ডৰ্জন 20 টকাৰো আছে। আৰু এটা চাকি 40 টকা 50 টকাৰো আছে। এই বাহিৰৰ চাকিবিলাক, একচি চাকি এইবিলাক বাহিৰৰবিলাক আমি দেখুৱাইছোঁ যে বিভিন্ন প্ৰকাৰৰ চাকি আছে তেওঁলোকে উল্লেখ কৰিছে। সেই প্ৰতিবিধ চাকিৰ দাম আচলতে বেলেগ বেলেগ, আৰু বেলেগ বেলেগ ধৰণে তেওঁলোকে ইয়াত ৰাখিছে সুন্দৰকৈ সজাই। ধানৰ থোকবোৰ কেনেকৈ দিছে? ধান 100 টকা আছে, 10 টকা আছে, 20 টকা আছে। কিমান এতিয়ালৈকে বিক্ৰী? বিক্ৰী হোৱা নাই, এতিয়া হ'ব, আৰম্ভ কৰিছোঁ দোকানখন। কুঁহিয়াৰ 80 টকা ডাল এডালত। নিশ্চয়কৈ দেখুৱাইছোঁ যে ইয়াত কুঁহিয়াৰ ৰখা হৈছে, কুঁহিয়াৰ এডাল কুঁহিয়াৰৰ দাম 80 টকা। আৰু ইয়াৰ যিসমূহ বজাৰ আছে ইতিমধ্যে বজাৰসমূহ বহিছে, আৰু সেই বজাৰসমূহৰ আমি দৃশ্য দেখুৱাইছোঁ। ইয়াত ৰবাব টেঙা ৰখা হৈছে, এটা ৰবাব টেঙাৰ দাম 40 টকা 50 টকা এনেকৈ পৰ্যন্ত। কচু আছে, ৰবাব টেঙা কচুৰ পৰা আদি কৰি অন্যান্য যিসমূহ সামগ্ৰী আচলতে পূজাৰ কাৰণে প্ৰয়োজনীয় সেই সকলোবোৰ ইয়াত ৰখা হৈছে। ধানৰ থোক অতি সুন্দৰ এটা নতুন ডিজাইন তেওঁলোকে কৰিছে, এই ধানৰ থোকৰ এনেকুৱা ধৰণৰ ডিজাইন কৰিছে। দাদা, এইবোৰ কেনেকৈ দাম? এটা এটা থোকৰ দাম 40 টকা এনেকৈ ৰখা হৈছে, অতি সুন্দৰ আকৰ্ষণীয়ভাৱে তেওঁলোকে এটা নতুন ডিজাইন কৰিছে। ঠিক সময়তকৈ মূৰ্তিসমূহ ৰাখিছে, আৰু এনেধৰণেই লক্ষ্মী পূজাৰ যিসমূহ আয়োজন আচলতে চলি আছে গুৱাহাটী মহানগৰীত, সেই গুৱাহাটী মহানগৰীৰ দৃশ্য আমি দেখুৱাইছোঁ। কেওফালে এতিয়া ধানৰ থোকৰ লগতে অন্যান্য যিসমূহ সামগ্ৰী প্ৰয়োজন লক্ষ্মী পূজাৰ বাবে, সেই সকলোবোৰ এতিয়া উপলব্ধ হৈছে।